এই ভিডিঅ'টোৰ বাবে এপ্লিকেশ্যন অফ ইণ্টিগ্ৰেলৰ এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ কুৱেশ্যন পেপাৰৰ পৰা। কুৱেশ্যনত দিছে ইফ মাৰ্জিনেল কষ্ট MC is equal to 12q squared minus 4q plus 5 and fixed cost is 75, then find total cost TC. Also find average cost AC. That is, আমি MC ফাংচনৰ পৰা TC ফাংচন উলিয়াব লাগে আৰু তাৰ পিছত এভাৰেজ কষ্ট ফাংচনটো উলিয়াই দেখুৱাব লাগে। মই আগৰ ভিডিঅ'বিলাকত কৈছিলোঁ যে টোটেল কষ্টৰ পৰা যেতিয়া মাৰ্জিনেল কষ্ট উলিয়াব লাগে দেন টোটেল কষ্ট ফাংচনক ডিফাৰেঞ্চিয়েট কৰিব লাগে। দেট ইজ TCৰ ডিৰাইভেটিভটোৱে হৈছে MC। কিন্তু এই প্ৰব্লেমটোত আমাক মাৰ্জিনেল কষ্ট দিয়া আছে আৰু আমি উলিয়াব লাগে টোটেল কষ্ট। সো মাৰ্জিনেল কষ্ট ফাংচনক ইণ্টিগ্ৰেট কৰিব লাগিব। তেতিয়া কি পাম যে টোটেল কষ্ট ফাংচন। That is the integral of MC is the TC. So ফাংচনটো ইয়াতে লিখি লৈছোঁ। Given MC equals 12q squared minus 4q plus 5. Therefore, TC is equal to integral of MC with respect to q. ইয়াতে যদি ফাংচনটোত x ভেৰিয়েবল থাকে তেনেহ'লে ইয়াতে dx লিখি দিবা। MCৰ ঠাইত এইখিনি লিখি দিয়া। এতিয়া এইখিনিক আমি এক্সপাণ্ড কৰি দিম যে ইণ্টিগ্ৰেল অফ 12q squared dq minus integral of 4q dq plus integral of 5 dq. ইয়াৰ ইণ্টিগ্ৰেল কেনেদৰে উলিয়াম যে পাৱাৰ ৰুল ইউজ কৰি 12 ইনটু পাৱাৰত কিমান আছে 2 1 বাঢ়ি যাব 2 plus 1 over 2 plus 1 minus 4 কিউৰ পাৱাৰ কিমান আছে 1 so 1 plus 1 over 1 plus 1 ইয়াতে 12ৰ লগত মাল্টিপ্লাই হৈ আছিল q স্কুৱেৰ্ড ইয়াতে 4ৰ লগত q কিন্তু ইয়াতে 5ৰ লগত q মেনশ্যন কৰি দিয়া নাই। সো আমি ইয়াক এনেদৰে এক্সপাণ্ড কৰিব পাৰোঁ যে 5 is equal to 5 into 1. Again 1 মানে কি যে q to the power 0. That is ইয়াতে 5 into q to the power 0 হৈ আছে। So 5 into q পাৱাৰত 1 বাঢ়ি যাব। So 0 plus 1 over 0 plus 1. যিহেতু আমি এই লাইনটোত ইণ্টিগ্ৰেল চিম্বল উঠাই দিছোঁ সো ইয়াতে লিখিব লাগিব প্লাছ c। এতিয়া আমি এইখিনি সিম্পলিফাই কৰিম 12 by 3 কিমান 4 q to the power 3 then 4 by 2 2 q to the power 2 plus 5 by 1 5 q to the power 1 so 5q plus c so total cost function to এইটো পালো। এই ফাংচনটোত এই পাৰ্টটো হৈছে TVC total variable cost আৰু ইয়াতে যে দেখা পাইছে c ই হৈছে total fixed cost। আমাক কুৱেশ্যনত fixed cost মেনশ্যন কৰি দিছে কিমান যে 75। সো এই ফাংচনটোত আমি c ৰ ঠাইত 75 বহাব লাগিব কিন্তু তাৰ বাবে আমি অলপ লিখিব লাগিব যে when q is equal to 0 যেতিয়া আউটপুট 0 হয় তেতিয়া total cost কিমান হয় আউটপুট 0 হলে total cost is equal to total fixed cost। এতিয়া total cost ফাংচনটো আমি কি পালো ইয়াতে বহাই দিম আৰু q ৰ ঠাইত 0 বহাই যাম। That is 4 into 0 to the power 3 minus 2 into 0 square plus 5 into 0 plus c equals TFC আমাক কিমান দিয়া আছিল 75। এই পৰ্চনটোৰ ভ্যালু কিমান হ'ব 0 সো থাকি গ'ল অনলি c equal to 75 সো c ৰ ভ্যালু পালো 75 therefore TC ফাংচনটো আমি again লিখিব লাগিব আৰু c ৰ ঠাইত 75 বহাব লাগিব। Therefore TC is equal to 4q cubed
minus 2q squared plus 5q plus 75. So required total cost function to আমি পালো এইটো। কুৱেশ্যনত আমাক আকৌ উলিয়াব কি দিছে যে এভাৰেজ কষ্ট, that is cost per unit of output। মানে আমি উলিয়াব লাগে এটা পাৰ্টিকুলাৰ আউটপুট লেভেলত যদি টোটেল কষ্ট এইখিনি হয় তেনেহলে এটা ইউনিটত কিমান হ'ব। Therefore average cost is equal to total cost by quantity। TC কিমান পাইছিলো এইটো ইয়াতে লিখি দিব লাগিব। over q, simplify কৰা 4 q cubed by q squared minus q squared by q, then 5q by q 5 plus 75 by q। So এইটো হৈছে আমাৰ required average cost function। এপ্লিকেশ্যন অফ ইণ্টিগ্ৰেশ্যনৰ আৰু কিছুমান ভিডিঅ'জৰ লিংকছ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, তাৰ পৰা আৰু ভিডিঅ' চাব পাৰা। আজিৰ বাবে ইমানেই। থেংক ইউ।